নমস্কাৰ বন্ধুবান্ধৱীসকল, ডি এইচ এছ 2019ৰ মেথছৰে ছেকেণ্ড পেপাৰটোলৈকে আহিছোঁ আৰু ফাৰ্ষ্ট পেপাৰ এটা আৰম্ভ কৰিছিলোঁ আগতে। ছেকেণ্ড পেপাৰটোৰ বাকী গোটেইকেইটা কুৱেশ্যন আমি সমাপ্ত কৰি দিওঁ, ঠিক আছে? আমাৰ এৰি যোৱাখিনিৰ পৰা আমি আৰম্ভ কৰোঁ। আৰু এই কুৱেশ্যনটো লিখা আছে, তো খুব এটা ধুনীয়া কুৱেশ্যন আছিলে, য'ত লিখা আছে দুটা পানীৰ টেপ একেলগে 3 ঘণ্টা 45 মিনিটত এটা টেংকি ভৰাই ল'ব পাৰে। দীঘল ডাঙৰ ব্যাসৰ টেপটোৱে টেংকটো পৃথকে পৃথককে ভৰাই ল'বলৈ সৰুটোতকৈ 10 ঘণ্টা কম সময় লয়। ডাঙৰ টেপটোৱে অকলে পূৰণ কৰিবলৈ লোৱা সময় গণনা কৰিব লাগিব। খুব ধুনীয়া। তো প্ৰশ্নটো চাই আমি এনচাৰটো কৰিব চেষ্টা কৰিম। তো প্ৰথম কথা, দুয়োটাই একেলগে কৰিবৰ কাৰণে, দুয়োটাই একেলগে কৰে, এটা হৈছে ডাঙৰ, এটা হৈছে সৰু। চাব দেই, এটা হৈছে ডাঙৰ বিগাৰ আৰু এটা হৈছে কি সৰু, একেলগে কৰে। গতিকে আমি কি কৰি দিম, যোগ কৰিব লাগিব। যোগ কৰিব যাওঁতে কিমান সময় লৈছে, 3 ঘণ্টা 45 মিনিট। 45 মিনিটটোক মই ঘণ্টালৈকে নিবই লাগিব, ঠিক আছে? একক একে হ'ব লাগিব, এইটো হৈছে 3 ঘণ্টা আৰু লগতে 45 মিনিটৰ সময়। তো 45 মিনিটটোক মই ঘণ্টালৈকে লৈ যাম। ডাঙৰ এককলৈ নিলে সদায় হৰণ কৰিব লাগে, কথাটো মন কৰিব। মিনিট আৰু ঘণ্টাৰ সম্পৰ্কটো হৈছে সেইটো যে 60 মিনিটে 1 ঘণ্টা, গতিকে 60ৰে হৰণ কৰিবই লাগিব। এতিয়া উপৰে তলে কাটা কুটা কৰাৰ কাৰণে চিন্তা কৰোঁ, 15 কাটা যাব ইয়াক 3 বাৰ আৰু তলটোক যাব 4 বাৰ। ঠিক, আমি এইখিনি মান আমি কি কৰিম, যোগ কৰি দিওঁ। তো যোগ কৰিব যাওঁতে এইটো 4, এইটো হ'ল কিমান, 3, 3 × 12, মানে লখাগু হিচাপত 3 × 12 যোগ ওপৰত 3, অৰ্থ হ'ল 15 বাই কিমান হ'ব, 4 হ'ব, ঠিক আছে? খুব ধুনীয়াকৈ আমি এইখিনি মানটো পাই গ'লোঁ, 15 বাই 4। এতিয়া পিছতে সৰুকৈ এটা চৰ্ত বান্ধি দিছিলে যে সৰুটোতকৈ 10 ঘণ্টা কম সময় লয়, মানে ডাঙৰটোক সৰুটোতকৈ কেইঘণ্টা সময় কম লয়, 10 ঘণ্টা সময় কম লয়, এই চৰ্তটো ছেকেণ্ড চৰ্ত অনুসৰি। এতিয়া সদায় এইটোতো সময়হে দিয়া আছে, এইটোতো সময়হে, এটা টেংক ফিল আপ কৰিব লাগিব, অংশলৈকে যাবই লাগিব। অংশলৈকে যদি আপুনি নিব লগা হয় তেতিয়াহ'লে এইটোক আপুনি ওলোটা, জাষ্ট এটা নিয়ম বনাই লওক, ওলোটা কৰি দিব লাগে, আৰু সেইটোৱেই নিয়ম। আৰু মই শ্বৰ্টকাটকৈ মই তেনেকৈ ক'লোঁ, 1/s, এইটোক যদি ওলোটা কৈছে, ইয়াকো ওলোটা কৰি পেলাই লিখি দিব, অৰ্থ 4/15। বহুত দীঘলীয়া পদ্ধতি আছে, উৎপাদক বিশ্লেষণ কৰা প্ৰক্ৰিয়া আছে, সেইটোলৈকে একদম নাযাব, ঠিক আছে? এইখিনি কৰিবৰ কাৰণে চেষ্টা কৰোঁ। এতিয়া চাব, এতিয়া বি মানটো কিমান দি আছে, S-10 দি আছে, এইটো বি মানটো কিমান দি আছে, ওপৰত দি আছে S-10, গতিকে মই এইটো S-10 লিখি ল'লোঁ আৰু এইফালে +1/s লিখি ল'লোঁ। এতিয়া মই সমান কিমান পাব লাগিব, 4/15 পাব লাগিব। চাব দেই, তো সমান কিমান পাব লাগিব, 4/15, কোনখিনি মান, এই লেফ্ট হেণ্ড ছাইডৰ মানখিনি 4/15 পাব লাগিব। এতিয়া মই বেলেগ এটা ইয়াত মানে ট্ৰিক্স লগাই পেলাই কৰি আছোঁ, মই এটা নিৰ্দিষ্ট সংখ্যা ল'ম, 4/15 পাব লাগেতো, ঠিক আছে? এতিয়া মই এছত এটা সংখ্যা বঢ়াওঁ, যদি 10 বঢ়াওঁ, 10ৰ পৰা 10 গ'লে 0 হৈ যাব, গতিকে অলপ ডাঙৰ সংখ্যা বঢ়াওঁ, 5ৰ গুণিতক বঢ়াওক বিশেষকৈ, ঠিক আছে? কাৰণ এনচাৰকেইটা দেখা যায় গোটেইকেইটা 5ৰ গুণিতকে আছে, গতিকে মই 15 বঢ়াম, এই হ'ল 15। ইয়াত যদি মই 15 বঢ়াইছোঁ, ইয়াতো নিশ্চিতভাৱে মই 15 বঢ়াব লাগিব। তাৰমানে এইখিনি আমি কেলকুলেশ্যন কৰিম এনেকৈ, তো 15ৰ পৰা 10 গ'লে 5 থাকিব আৰু এইফালে কিমান দি আছে, 15 দি আছে। ইহঁতৰ লখাগু উলিয়াই লওঁ, 5 আৰু 15ৰ লখাগু 15ই হ'ব, ঠিক আছে? আপুনি কেলকুলেশ্যন লখাগু হিচাপত এনেকৈ কৰি পেলাই ধুনীয়াকৈ লাহে লাহে কৰক, শিকক, প্ৰথমতে শিকি ল'ব লাগে, 5 × 3 = 15। তো এইটো পাছে তলটোৱে তলটোক কেইবা যাব, লখাগুক কেইবা যাব, 3 বাৰ যাব, যিটো পালে সেই ওপৰটোৰ লগত কি কৰিব লাগে, পূৰণ কৰিব লাগে, 3 × 3, তাৰপিছত যোগ আছে, যোগ দিবই লাগিব, ঠিক আছে? এইটো 15ৰে কেইবাৰ যাব, এবাৰ যাব, 1 × 1 = 1 হ'ব, মই দিলোঁ, এই চাওকচোন 4/15 পালেনে, 4/15 মই কিমান পাব কৈছিলোঁ যে 4/15 ওলাই না নোলাই চাওঁ, মানে পালোঁ, কিমান দিওঁতে পালোঁ, ক'ত দিছিলোঁ, এছত দিছিলোঁ, এছত কিমান দিছিলোঁ, 15 দিছিলোঁ, ঠিক, এছটো কি স্মল, আমাক কোনটো ওলাব লাগে, ডাঙৰটোৱে কিমান ঘণ্টাত সম্পূৰ্ণ কৰে সেইটোহে ওলাব লাগে, ঠিক আছে? এছত মই সেই 15টো বঢ়াই দিলোঁ, অৰ্থ 15ৰ পৰা 10 ঘণ্টা যদি বিয়োগ হৈ যায়, 5 ঘণ্টা সময়ত ডাঙৰ নলীটোৱে ফিল আপ কৰিব পাৰিব। এনেকুৱা প্ৰক্ৰিয়া কুৱেশ্যন খুব আহে, এটা শিকি লওক, এনেকুৱা সৰুটোতকৈ 10 ঘণ্টা কম, 5 ঘণ্টা কম, এই হিচাপে কুৱেশ্যন কাটে মানে।
তাৰমানে ডাঙৰটোক কেইঘণ্টা লাগিলে, 5 ঘণ্টা সময় লাগিলে, এ অপশ্যন থকা আনচাৰটো হ'ব শুদ্ধ এনচাৰ। ইয়াৰ পিছত সুধিছে এটা ফুলৰ বিছনাত প্ৰথম শাৰীত 23টা, দ্বিতীয় শাৰীত 21টা, তৃতীয় শাৰীত 19টা ইত্যাদি ইত্যাদিকৈ গৈ আছে আৰু শেষৰ শাৰীত 5টা গোলাপ গছ আছে। ফুলৰ বিছনাখনত কিমান শাৰী আছে? এটা আপুনি মুখতে ওলাওক বা সুতৰ সহায়ত ওলাওক, ওলালে হ'ল আৰু। মই প্ৰথম মুখতে ওলাই দি আছোঁ এনেকৈ। প্ৰথম শাৰী কিমানটা আছে? 23টা আছে। তাৰপিছত দ্বিতীয় শাৰীত 21টা আছে, তৃতীয় শাৰীত 19টা আছে, মানে কিমানকৈ কমি কমি গৈ আছে, দুটা দুটা কমি গৈ আছে, মানে অযুগ্ম ৰাশিত পৰিলে আৰু। তাৰপিছত 17টা আছে, তাৰপিছত 15টা আছে, তাৰপিছত 13টা আছে, তাৰপিছত 11টা আছে, তাৰপিছত আছে 9টা আছে, তাৰপিছত 7টা আছে, তাৰপিছত শেষত কিমানটা আছে? 5টা আছে। তাৰমানে কেইটা আছে চাওকচোন, 2, 3, 4, 5, 6, 7, 8, 9, 10 শাৰী আছে। অৰ্থাৎ ডি অপশ্যন থকা এনচাৰটো ওলাব। যদি মই সূত্ৰ সহায়ত কৰিব লগা হয় তেতিয়াহ'লে আমি এইটো এৰিথমেটিক প্ৰগ্ৰেছনত যাব লাগে। এ পি এটা উলিয়াই আছোঁ, এইটো এ পিয়ে হয়, কমিক আকাৰ ধুনীয়াকৈ কমি কমি গৈছে, বাঢ়ি গৈ আছে, এনেকৈ কথাটো আৰু। এইটো এটা শ্ৰেণী ধুনীয়াকৈ হৈ আছে, সমান্তৰাল প্ৰগতি বুলি কয় তাক। প্ৰথমটোক আমি এ বুলি কওঁ, 23, ঠিক আছে। কিমানকৈ কমি গৈ আছে এইটো ডি ডিফাৰেঞ্চ বুলি কয়, অৰ্থাৎ 2কৈ কমি গৈ আছে। কমি গৈ থাকিলে সদায় আমি মাইনাছত লিখোঁ। আৰু একদম শেষৰটো লাগে, শেষৰটোক আমি এ এন বুলি কওঁ, লাষ্ট নম্বৰত এ এন এল বুলিও কয়। এই যে 5 দি আছে, এ এনৰ এটা নিৰ্দিষ্ট সূত্ৰ দি আছে। পিছত আমাৰ লাগিব কাৰণে মই সূত্ৰটো মই এবাৰ একেবাৰে লিখি দিলোঁ, এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি বুলি পেলাই কোৱা যায়। এইখিনি কেলকুলেশ্যন কৰক, যিটো এন আছে সেইটো এনটোৱে ওলাব লগা মানটো হ'ব, ঠিক আছে। এ মান পালোঁ, এ মান কিমান দিয়া আছে, লিখা আছে 23 লিখা আছে, লিখি দিলোঁ। এনৰ মান ওলাব লাগে নাম্বাৰ অফ ৰ'জ, ঠিক আছে, 1 দিলোঁ। ডি মান কিমান আছে, ইয়াত লিখা আছে মাইনাছ 2, মই তাকো লিখি দিলোঁ। এইফালে কিমান দিছে, 5 দিয়া আছে। কেলকুলেশ্যন কৰক, 23 প্ৰথমতে লৈ যাব লাগিব, ঠিক আছে। এইখিনি আমি এনেকৈ কৰি দিলোঁ, 23 ইফালে পাৰ হৈ গুচি আহিলে মাইনাছলৈকে আহিব, প্লাছত আছে, অৰ্থাৎ 23ৰ পৰা 5টা বি কৰিলে কেইটা থাকিব, তো আমাৰ 18টা থাকিব। ডাঙৰ পৰুৱাৰ আগত মাইনাছ থকাৰ কাৰণে মাইনাছ দিবই লাগিব, ঠিক আছে। তাৰপিছত মাইনাছলৈকে গুচি গ'লোঁ, তাৰপিছত এনৰ এন মাইনাছ ওৱানৰ লগত মাইনাছ 2 আছে, এইখিনি প্ৰথমতে লৈ যাব লাগিব। এইটো পূৰণত আছে, পূৰণত আছে, গতিকে এইটো আহিলে কি হ'ব, হৰণত আহি যাব। মাইনাছ মাইনাছ কৈ 2 18 কেইবা যাব, 9 বা যাব, ঠিক আছে, ন ইয়াকো লিখি দিলোঁ, এনেকৈ লিখি দিলোঁ। এতিয়া এনৰ লগত যিটো 1 আছে, 1টো মাইনাছত আছে, এইফালে 9 লগত আহিলে কি হ'ব, প্লাছত হ'ব। তাৰমানে 10টা এনচাৰ পোৱা গ'ল, সূত্ৰ অনুসৰি 10টা পোৱা গ'ল। আৰু এনেকৈ যদি ডাইৰেক্ট কৰিব পৰা যায় তেতিয়াহ'লে ডাইৰেক্টো আমি একেই এনচাৰ পাম, ঠিক আছে। ইয়াৰ পিছৰ কুৱেশ্যনটোলৈকে আহিছোঁ। লিখিছে এ বি চি ত্ৰিভুজত এংগল চি সমান 3 angle B ইকুৱেল টু এ প্লাছ বি যদি সমান হয়, 3টা কোণ কি হ'ব সেইটো উলিয়াব লাগিব। এইকেইটা কিন্তু এংগলহে, ঠিক আছে। এতিয়া আমাক, আমি এনেও জানো যে ত্ৰিভুজত 3টা কোণ থাকে আৰু সেই 3টা কোণৰ সমষ্টি 180 degree বুলি পেলাই সকলোৱে জানে। খুব ভালদৰে মন কৰিব লগা দেই এই কুৱেশ্যনটো, যদিবা একদম 180 বুলি পেলাই ঘপকৈ কৈ দিছোঁ কিন্তু আমাৰ বহুত ভিতৰত সোমাব লগা আছে। ঠিক, আমি 2 এটাৰে পূৰণ কৰি দিম এই 3টা গোটেই খোপাকে, 2ৰে পূৰণ কৰি দিম। 2ৰে পূৰণ কৰি দিয়াৰ লগে লগে মই অলপ ব্ৰেকেট কৰি পেলাই অকণমান ষ্টাইলিছ বনাই লৈছোঁ, ঠিক আছে। চবতে 2 পূৰণ হৈছে, ইয়াতো 2 পূৰণ হ'ল, ইয়াতো 2 পূৰণ হ'ব হ'ল। তাৰপিছত এইটোক মই 2 পূৰণ কৰি দিম, 2C কৰিলে চবতে সমান কৰিব লাগিব। তাৰপিছত 180 2ৰে পূৰণ কৰি দিম, তাৰমানে 360 হৈ যাব, হয়নে? কথাটো স্পষ্ট হৈ গ'ল। তো এ প্লাছ বি মান ক'ত কি দিয়া আছে, তো এ প্লাছ বি মান আপুনি এংগল চি বঢ়াব পাৰে, নহ'লে এংগল 3 angle B বঢ়াব পাৰে। মই চিলৈকে আহোঁ, ঠিক আছে, মই চি লিখিলোঁ সেই মানৰ ঠাইত, চব সমানে যেতিয়া যিকোনো এটা লিখিব পাৰি, ঠিক আছে। এটা টোটেল চি কেইটা হৈ গ'ল, 3টা C হৈ গ'ল, বঢ়িয়া। এইখিনিলৈকে আমিতো স্পষ্ট কনচেপ্টত বুজিছোঁ, 3ৰে 360 কেইবা যাব, 3 × 36 120 বা যাব। চি মানটো কিমান ওলালে, 120 পালে। এনচাৰ চিট চাওকচোন, 120 ক'ত আছে, ইয়াতো এটা দি আছে, ইয়াতো এটা দি আছে, এতিয়া কোনটো হ'বতো আমি নাজানো, ঠিক আছে। চি মান গৈ কিমান পালোঁ, 120 পালোঁ। চিয়ে যদি 120 খালে তেতিয়াহ'লে এ আৰু বিৰ ক্ষেত্ৰত কিমান থাকি গ'ল, আপুনি এটা আইডিয়া লগাওক। কাৰণ 3টা কোণত 180 থাকে, 120 খালে অকলে চিয়ে, বাকী থাকিল এটা 60 degree মান। কাৰ হ'ল এইটো, এ আৰু বি মান হিচাপত 60 degree বাকী থাকিলে। এতিয়া এনচাৰ চিট চালে আপুনি গম পাই যাব, কাৰণ এই দুটাহে শুদ্ধ হিচাপত আছিলে, 120 120। এ বি দুটা মিলাই কিমান হ'ব লাগিব, 60 হ'ব লাগিব, তেতিয়াহ'লে বি অপশ্যনটো শুদ্ধ হয়ে নহয়নে বাৰু, হয়, কাৰণ ওপৰটো 70 পোৱা যায়, তাৰমানে বি অপশ্যনটোৱে শুদ্ধ হ'ব। বোলে নাই, এনচাৰ চিট তেনেকৈ কেতিয়াবা নহ'বও পাৰে, কেতিয়াবাতো 30 30ও পোৱা যাব পাৰে, মানে তেতিয়াতো 60 হয়,
কথাটো সেই হিসাবে আমি কৰি চাব লগা হৈ যায়। যদিহে আমি কৰি চাওঁ তেতিয়া আমি বুজি ল'ম, চাব এই যে 120 ডিগ্ৰীটো পাইছিলোঁ কাৰ আছিলে, এই 120 ডিগ্ৰীটো কাৰ আছিলে, আমাৰ চিৰ আছিল নহয় জানো, চিৰ কাৰ আছিলে, চিৰ আছিলে। এতিয়া এই প্ৰদত্ত সমীকৰণলৈকে যাওক, চি সমান 3ab, নহ'লে এইখিনি মানো লিখিব পাৰি, নালাগে ইমানখিনি মান নালাগে, এইখিনি মান লৈ ল'লে হ'ব, ঠিক আছে। চি মান কিমান হ'ব পাৰে, 3b হ'ব পাৰে, হয়নে? আৰু এইফালে কিমান 120 হৈ আছে, 3 × 120 বা যাব 40 বা যাব, তাৰমানে বুজা গ'ল আৰু যে কাৰ কিমান হৈ আছে, অৰ্থাৎ বি মান পালোঁ 40 ডিগ্ৰী, ঠিক আছে, আৰু এইটো চি মান পাই থ'লোঁ 120 ডিগ্ৰী। বস স্পষ্ট, 40 মানে আপুনি এইটো বুজিছে, এটা 120 পালোঁ, এইটো 40 হ'ব, আনটোতো 20 হ'বই, কথাই নাই, অৰ্থাৎ বি অপশ্যনটোৱে শুদ্ধ হিচাপত ওলাই থাকিব। আৰু হয় ইয়াৰ পিছতে লিখিছে, এটা বিন্দুৰ পৰা বৃত্তৰ স্পৰ্শক দুটাৰ দৈৰ্ঘ্য 30 cm। বৃত্তৰ স্পৰ্শক বুলি কওঁতে বৃত্তৰ স্পৰ্শক এটা বহিবিন্দুৰ পৰা সদায় একে হয়, গতিকে 30 এডালত দিলে দুডালে হৈ যায়গৈ। এতিয়া আকৌ লিখা আছে, স্পৰ্শক দুডালে পৰস্পৰে 60 ডিগ্ৰী কোণ কৰে, বিন্দু আৰু কেন্দ্ৰৰ মাজৰ দূৰত্বটো কিমান হ'ব সেইটো উলিয়াব লাগিব। তো আমি এটা ডায়েগ্ৰাম নাআঁকিলে কাম নহ'ব, গতিকে মই ডায়েগ্ৰামটো মই এনেকৈ আঁকি দিলোঁ। আৰু ইয়াত মই স্পৰ্শক এটা বহিবিন্দুৰ পৰা এটা স্পৰ্শ দুডাল স্পৰ্শক টানিব পাৰি নহয়, গতিকে আঁকি দিলোঁ। ইয়াত মই কানেক্ট কৰি দিলোঁ, এই দুডাল হৈছে ৰেডিয়াছ, আনহাতে এই বহিবিন্দুৰ পৰা কেন্দ্ৰবিন্দুটো মই সংযোগ কৰি দিলোঁ। এতিয়া চাওক, এই স্পৰ্শক আৰু এইডাল হৈছে ব্যাসাৰ্ধ, সদায় এইখিনি 90 ডিগ্ৰী উৎপন্ন কৰে, স্পৰ্শকৰ বিন্দু বুলি কয়, ঠিক আছে। স্পৰ্শক কেইডাল কিমান ডিগ্ৰী দিয়া আছিলে, 30 cm, ঠিক আছে, 30 এডালে মই লিখি ল'লোঁ, ইফালেও 30 হয়, মই লিখি দিছোঁ বাৰু। আৰু কৈছে কি, স্পৰ্শক দুডালে 60 ডিগ্ৰী কোণ কৰে, কিন্তু মানে কি, এইডাল স্পৰ্শক এইডাল স্পৰ্শক এইখিনি কি কৰে, 60 ডিগ্ৰী কোণ কৰে পৰস্পৰ, ঠিক আছে। স্পৰ্শক দুডালে 60 কোণ কৰে, আনহাতে কেন্দ্ৰবিন্দুৰ লগত সংলগ্ন বহিবিন্দুৰ পৰা তোমাৰ এইডালে তাক কোণ দুটাক কি কৰে, সমানে দুভাগ কৰে, 60 ডিগ্ৰী, এইটো কিমান হৈ যাব, 30 হৈ যাব, ইও 30 হৈ যাব। বাছ ইমানখিনি কথা, যিকোনো এটা ত্ৰিভুজক মই ওলাই লৈ গুচি আহোঁ, সেই হিচাপে মই এনেকৈ ওলাই ল'ম, 90 ডিগ্ৰীটো মই ঠিক কৰি ৰাখিম, 90 ডিগ্ৰীটো এইখিনিত আছে, এইটো মই এনেকৈ টানি দিলোঁ, এইটো হৈছে মাপ 30 cm, আৰু এই কোণটো হৈছে 30 ডিগ্ৰী কোণ, 60 আধা। এতিয়া আমাক ওলাব দি আছে বৰ্তমান এইডাল ওলাব দি আছে, কৈছে নহয় বিন্দুটো আৰু কেন্দ্ৰৰ মাজৰ দূৰত্ব, এইটো হৈছে বিন্দু, এইটো হৈছে কেন্দ্ৰ, হয়নে কথাটো, অৰ্থ এইটো আৰু এইটো মাজৰ এইডাল উলিয়াব লাগে। এতিয়া এনেকৈ যদি ডিগ্ৰী মাপটো বিশেষকৈ ওপৰত থাকে ভাল নালাগে, অকণমান টান হৈ যায়গৈ, গতিকে মই তাক ওলোটা কৰি ল'ম, ওলোটা মানে মই এই ডিগ্ৰীটো তলফালে লৈ আহিম, অৰ্থ হ'ব এনেকা, এইটো হৈছে মই এনেকৈ দি দিলোঁ, এইডাল হৈছে এনেকৈ, 90 ডিগ্ৰীটো কিন্তু ঠিক জেগাত ৰাখিব লাগিব, ঠিক আছে, 30 ডিগ্ৰীটো মই এইখিনি নমাই আনিছোঁ, হয়নে, 30 ডিগ্ৰীটো তলত আহি গ'ল, এইডাল কলৈকে গুচি গ'ল, ইয়াত আহি গ'ল, 90 ডিগ্ৰী সন্মুখত এইডাল, এইডাল হৈছে এইডাল, তেওঁ ওলাব লাগে কোনডাল, সেইডালে ওলাব লাগে, আৰু এটা কোন ডিগ্ৰী কোন দি আছিলে, ক'ত গুচি গ'ল, এই 30 ডিগ্ৰীটো তললৈকে নামি আহিলে, এইটো 30 ডিগ্ৰীটো। এতিয়া ইয়াত একেবাৰে ডাইৰেক্ট ধুনীয়া এটা সম্পৰ্ক দিয়া আছে, এইডাল হৈছে কৰ্ণ, এইডাল হৈছে আমাৰ ভূমি, ঠিক আছে, কৰ্ণ আৰু ভূমি সম্পৰ্কৰ সূত্ৰটো আমাক লাগে, কৰ্ণভূমি সম্পৰ্কৰ সূত্ৰটো হৈছে চেক, চেক কিমান ডিগ্ৰী মাপ লাগে, 30 ডিগ্ৰী, এইটো আমি আকৌ টিকনি মিনিট গুচি গ'লোঁ, ঠিক আছে, চেকৰ সূত্ৰ অনুসৰি আমাক, মই এতিয়া ক'লোঁ নহয় কৰ্ণভূমি অৰ্থাৎ h/b, চেক 30 ডিগ্ৰী মান আমি জানিব লাগিব, সেই হৈছে 2/√3, আৰু ইফালে মই দিলোঁ h উলিয়াব লাগিব, এইডাল হৈছে h, কৰ্ণডালৰ কথা কৈছোঁ, আনহাতে বি আমাৰ সেই বি মাপটো বেজৰ মানটো দিয়া আছে আমাৰ 30, এই হিচাপে লিখি ল'লোঁ, এইখিনি আমি কেলকুলেশ্যন কৰোঁ হৈ যাব। এতিয়া চাওঁ এই দুইটোৰ লগত এইটো 30 আমাৰ মাল্টিপ্লাই হ'ব, অৰ্থাৎ 60 হ'ব, তলত কিমান দিয়া আছে, 3 দিয়া আছে, এইফালে h দিয়া আছে, এতিয়া এইখিনি আমি কেলকুলেশ্যন কৰিব লাগিব নহয়, এইখিনি কেলকুলেশ্যন কৰা প্ৰক্ৰিয়াটো হ'লে এনেকা, তলত যদি আমি ৰুট অভাৰ নাৰাখোঁ তেতিয়াহ'লে ৰুট অভাৰ যুক্ত √3ৰে মই পূৰণ কৰিব লাগিব, তলত পূৰণ কৰিলে ওপৰতো কৰিব লাগিব, ঠিক আছে, এইটো পালোঁ √3, √3 কি হ'ব, অকল 3 হ'ব, হয়নে, অৰ্থাৎ 3×3 = 9, 9 বৰ্গমূল কিমান, 3, 3 60 কেইবা যাব, 20 বা যাব, 20 আৰু লগতে কি আছে, √3, 20√3 হ'ব আপোনাৰ শুদ্ধ এনচাৰ, 20√3 ক'ত দি আছে, এইখিনি প্ৰক্ৰিয়া এইখিনি কৰিবই লাগিব মানে, অৰ্থাৎ এইখিনি হ'ব বি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ। ইয়াৰ পিছতে লিখিছে, 9 ঘণ্টা 37 মিনিটক দিনটোৰ শতাংশ হিচাপে প্ৰকাশ কৰা, য'ত নেকি আমাক এদিনত কেইঘণ্টা থাকে বুলি কৈছে, 24 ঘণ্টা থাকে। এতিয়া ঠিক আছে, এইটো 9 ঘণ্টা আছে, এতিয়া 37 মিনিটটোক আমি ঘণ্টালৈকে নিবই লাগিব, এককত আমি সদায় সমান কৰি ৰাখিব লাগিব এককবিলাক, তাৰমানে আমি বুজিছোঁ
ন ঘণ্টা যোগ 37 মিনিট এই মিনিটক মই ঘণ্টা লাগে নিম ডাঙৰ মানলৈকে নিম গতিকে হৰণ কৰিবই লাগিব এঘণ্টা 60 মিনিট থাকে 12 যাব এক তিনিবা 12 যাব একেবা পাঁচবা এইখিনি কিলিয়া কৰিলোঁ 5 নগুণ 45 45 আৰু 3 কিমান হ'ব 48 গুছি গল তলৰ পাঁচ কিন্তু তলতে থাকিব জাস্ট সহায় কৰিছে এটুক মই কলৈ নিব লাগিব পাৰ্চেণ্টেজলৈকে নিব লাগিব পাৰ্চেণ্টেজ বুলি কওঁতে আমাৰ টোটেলটো থাকিবই লাগিব দিনটোৰ হিচাপত কেইঘণ্টা আছে 24 ঘণ্টা আছে এইটো আৰু পাৰ্চেণ্টেজত নিব লাগে তাৰ মানে 100 এটা মাল্টিপ্লাই কৰিব লাগিব এটা কথা বুজক এইখিনিত একো নাই মানে এটা এক আছে হয়নে এটা এক থাকি তলত হৰ হিচাপত এতিয়া আমি কি কৰিম চাব 48/5ক মই যেনেকৈ আছে তেনেকৈ লিখিলোঁ এই চিনডাল কি হৈছে হৰণ চিন হৰণ চিনডালক যদি মই পূৰণ কৰি দিওঁ তলৰ এই মানটো উল্টা হৈ যাব 1/24 হিচাপত আহি যাব আৰু লগতে 100টো আছেই এইখিনি কেলকুলেশ্যন কৰক এনচাৰ পাই যাওক 24 48ক দুবাৰ যাব পাছে 100ক 20 বাৰ যাব হয়নে 2 থাকি গ'ল আৰু ইফালে কিমান থাকিল 20 থাকি গ'ল তাৰমানে 40% হ'ব সেইটো তাৰ শুদ্ধ এনচাৰ অৰ্থাৎ চি অপশ্যনটো হ'ব শুদ্ধ হিচাপত এনেকৈ আছিলে এনেকৈ কৰিব লাগে ইয়াৰ পিছতে সুধিছে এক্স কিউ প্লাছ 8x² - 3x + 9 বিয়োগ মানে বিয়োগ কৰিব দিছে পিছৰ মানখিনি ঠিক আছে প্ৰথম মানখিনি আমি লিখি ল'লোঁ এনেকৈ কৰি পেলাই তো ইয়াতে পাক এটা আছে ওলাব এইটো আপুনি পাকটো ভালদৰে চাব আৰু বিয়োগ কৰিব দিছে গতিকে মই বিয়োগ চিনডাল মই লগতেই দি দিম বিয়োগ কৰিব দিলে দ্বিতীয় ৰাশিটো সদায় চিনবিলাক সলনি হয় 2x³ৰ আগত প্লাছ আছে মই মাইনাছ লিখিবই লাগিব আৰু এইটো 4x² আগত মাইনাছ আছে প্লাছ লিখিবই লাগিব আনহাতে এইটো মাইনাছ আছে প্লাছ লিখিবই লাগিব আৰু এইটো প্লাছত আছে মাইনাছ মই লিখিবই লাগিব এতিয়া মই ক্লিয়াৰ কৰিম যিটো নেকি ঘাট একে ঘাটবিলাক একে লগ কৰিব লাগে এইটো দেখিছেনে তাৰ আগতে আপুনি চিনকেইটা মিলিছে নাই এইটো চেক কৰিব মিলা বুলি পেলাই নহয় কেলকুলেশ্যনত প্ৰথম চিন আহিব ইয়াত চিনডাল চাওক মাইনাছ আছে ইয়াত প্লাছ আছে বেলেগ বেলেগ চিন বিয়োগ হ'ব অৰ্থাৎ দুটা x³ৰ পৰা এটা x³ গ'লে একেটা থাকিব এটা x³ থাকিব ডাঙৰ পৰ্দৰ আগৰ যিডাল চিন আছে সেইডাল দিবই লাগিব তাৰপিছত স্কোৱাৰৰ ঘাটলৈকে গুচি আহক এইটো স্কোৱাৰ আছে ইয়াতো স্কোৱাৰ আছে কিন্তু এইটো প্লাছ 8x² এইটো হ'ল 4x² গতিকে ডাইৰেক্ট 12x² হ'বই হ'ব তাৰপিছত এক্সৰ পদলৈকে আহিছোঁ এইটো হ'ল প্লাছ 3x এইটো হ'ল মাইনাছ 3x দুয়োটাই ইটো ইটো কাটাই গ'ল তাৰপিছত সংখ্যালৈকে গুচি আহিলোঁ প্লাছ 9 এইটো হ'ল মাইনাছ 7 গতিকে প্লাছ 2 হিচাপত আহিব হয়নে কথাটো এতিয়া আমি গণনা কৰিম মাইনাছ x³ ইয়াতো মাইনাছ x³ ইয়াত আছে এটা বেলেগ ধৰণৰ কথা ইয়াত সোমাই আছে মই দেখাই দিম খালি আপুনি সমীকৰণটো মিলাব নালাগে এটা এটা পদ এটা এটা ৰাখি মিলাই গৈ থাকক মাইনাছ x³ ইয়াত আছে আৰু ক'ত আছে এইখিনিটো আছে দেখিছেনে বঢ়িয়া প্লাছ 12x² থাক চাওক এইটোনটো নহয় এইটোহে হয় দেখিছেনে এইখিনি এনেকৈ তাৰপিছত এইটো হ'ল প্লাছ 2 ক'ত আছে প্লাছ 2 এইটো দিয়া আছে মানে কি ওপৰৰ সম্পূৰ্ণকৈ দিয়া আছে দেখিছেনে একেবাৰে সহজ কথা তাৰমানে এ অপশ্যনত থকা অনুচাৰটো শুদ্ধ হয় বিয়োগ কৰাটো বুলি পেলাইতো সকলোৱে পাৰিব কিন্তু এনেকৈ উলিয়াবৰ কাৰণে দিছে গতিকে অকণমান চতুৰালিৰে কামটো কৰিব লাগে শুদ্ধ এনচাৰ পোৱা যায় ইয়াৰ পিছতে লিখিছে সৰল কৰা এইখিনি মান সৰল কৰিব লাগিব ঠিক আছে মই প্ৰথম জোৰটো কৰি লওঁ ইয়াত তিনিটা দিয়া আছে প্ৰথম জোৰটোলৈকে আহিছোঁ এইটোৰ লগত এইটো আপুনি যদি এনেকৈ কৰিব নাজানে তেতিয়াহ'লে এনেকৈ কৰিব লাগে পাৰটো চবেই পাৰে মই এবাৰ পাতি লৈছোঁ লাগিলে প্ৰথম দুটা শেষ কৰি লৈছোঁ 3x-ৰ লগত এইখিনি মাল্টিপ্লাই কৰিব লাগে সৰু ল'ৰা ছোৱালীকে কৰি নিচিনা কৰিম আৰু এনেকৈ তাৰপিছত মাইনাছ 2 লগতো কৰিব লাগে এক্স মাইনাছ 1 হিচাপত কৰিব লাগে এতিয়া মই এইখিনি কেলকুলেশ্যন কৰোঁ 3x আৰু x 3x² মাইনাছ 1ৰ লগত কৰিলে 3x হ'ব এইটো মাইনাছ দিলোঁ 2ৰ লগত x 2x এইটো মাইনাছ এইটো মাইনাছে প্লাছ হ'ব 2×2 হৈ যাব তাৰপিছতে এইখিনি আপুনি একেলগ কৰি ল'ব পাৰে ধুনীয়াকৈ ঘাটকেইটা মিলাই একেলগ কৰিলে 5x হ'ব একে চিন আছে যে তাৰপিছত দ্বিতীয় মানটোৰ লগত মই পূৰণ কৰি দিম দ্বিতীয় মানটো কি দিয়া আছে 3x + 5 আছে বাছ এইখিনিৰ লগত পূৰণ হ'ব বাৰু এতিয়া এইখিনিত কৰাৰ নিচিনাকৈ কামটো কৰিলে হ'ল 3x-ৰ লগত এইখিনি গোটেইখিনি মাল্টিপ্লাই কৰক প্ৰথম কথা ঠিক আছে 3x-ৰ লগত মই এইখিনি মাল্টিপ্লাই কৰিম ডাইৰেক্ট ডাইৰেক্ট কৰি দিওঁ দিয়ক 3x-ৰ লগত 3x² পূৰণ কৰিলে 9x³ হৈ যাব তাৰপিছত এইটো মাইনাছৰ লগত কৰি দিম 3×5=15 x² হৈ যাব তাৰপিছতে এইটোৰ লগত কৰিলে এইখিনি 3×6x হৈ যাব তাৰপিছত প্লাছ 5ৰ লগত এইবাৰ কৰিম মই প্লাছ চিনডাল দিলোঁৱেই প্লাছ 5 এইটো হ'ল 3x² 15x² তাৰপিছত এই মাইনাছখিনিৰ লগত এইটো কৰিম মানে এইখিনিটো আমাৰ কি আছিলে 5 আছিলে 5×25 x হৈ যাব তাৰপিছত এইবাৰ প্লাছ 2ৰ লগত প্লাছ 5
তার মানে দুই পাঁচ গুণ দহ হয়ে যাব। এইখানে আমি মিলাও প্রথম নাইন এক্স কিউব লিখিও তারপর স্কোয়ার কোড কত আছে আমি চেক করলো ইয়াতেও আছে ইয়াতো আছে পনেরো পনেরো মিলি আছে মানে বেলেগ বেলেগ সিন কাটি দিল আর তারপর এক্সর লকে আহিছো এক্স পড কত আছে ইয়াত ইয়া আছে ডাঙর পড়ো আগর সিনডাল বহাবই লাগবে প্রথম বহাই দিল। এতিয়া এই সিনটো চাওক এই সিনটো চাওক বেলেগ বেলেগ সিন গতি বিয়োগ করেম পঁচিশটা বা ছটা গেলে উনৈশটা উনৈশটা এক্স থাকিব। তারপর সংখ্যার ভিতর অকল কিন্তু প্লাস টেন হে বাঁচি আছে তাক বহাই দিলে হয়ে যাব। এটা এই পদটো এই সমীকরণটো কোর দিয়ে আছে নাইন এক্স কিউবটো সবতে দিয়ে আছে উনৈশটা এক্স ইয়াতো আছে ইয়াতো আছে আমার প্লাজত লাগে গতি বি অপশনটোহে হব শুদ্ধ এনসার। এই ধরনের করলে আমি শুদ্ধ এনসারটা পাম। ইয়া লিখা আছে ফোর এন ওয়ান বাই টু পার্সেন্টর ওঠরশ মান কিমান হব ফোর এন ওয়ান বাই টু মানে এনেকে দিলো এনেকে আর এই অফ লিখা আছে না অফ মানে হয়েছে পূরণ আর ওঠরশটো মানে এনেকে লিখি দিল ঠিক আছে। এই দুটা মই আমি সমষ্টি মিশ্র ভগ্নাংশত আমি জানো দুই চারিগুণ আট আঠ একে কিমান ন নাইন বাই টু এই পার্সেন্ট যে পার্সেন্ট মানে কি হান্ড্রেড হান্ড্রেডে হরণ করা বুঝাব এই হয়েছে এনেকা। এটা যে মানে কৈছিলো যে ইয়ার তলত একটা এক আছে মানে তাক লিখি ললো এটা উপর যে ভগ্নাংশ আছে মানে লিখিলো আর তলর উপর ভগ্নাংশ লিখি লিখিলো কিমান নাইন বাই টু তলর ভগ্নাংশটোর ক্ষেত্রে কি করিম এই হরণডালক মানে পূরণ বনালে উল্টা করে পেলে লিখিম এনেকে এনেকে হয়ে যাব আর লগতে ওঠরশ দিয়াই আছে এনেকা। এতিয়া চাও জিরো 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 কাটাই গল দুয়ে ওঠর কেবা গল ন বা গল ন আর ন মাল্টিপ্লাই করলে কিমান হব এইটি ওয়ান পাওয়া যাব অর্থ এ অপশন থাকা এনসারটো হব শুদ্ধ এনসার। এটা ত্রিভুজর কোণর অনুপাত ক্রমে টু থ্রি ফোর আটাইতক সরু কোণটো কিমান ত্রিভুজ বুলি কওঁতে তিনটা কোণর সমষ্টি সদায় কিমান থাকে এশ আশি ডিগ্রি থাকে। আমি আগতে কৈছিলোঁ আগর ভিডিও কেইটামানত যে অনুপাতত থাক অনুপাতত থাক কথা নাই যেটা নাকি গোটেইকেইটা সমষ্টি এশ আশি গতিকে সেই অনুপাত চনুপাত গোটেইকেইটাকে যোগ কৰি পেলাই হৰণ কৰি দিলে হৈ গ'ল দুই তিনি পাঁচ পাঁচে চাৰি কিমান ন এই হৈছে ন অৰ্থাৎ হৰণ কৰিলে বিশ পোৱা যাব। আটাইতকৈ সৰুটো ওলাব লাগে সৰুটো মানে কি দুই অৰ্থাৎ দুইটো আনি পেলাই পূৰণ কৰি দিলোঁ কিমান হৈ যাব চল্লিছ ডিগ্ৰী হিচাপত পোৱা যাব তাৰমানে বি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ। ইয়াৰপিছত লিখিছে সমকোণী ত্ৰিভুজৰ অতিভুজ তেৰ চেণ্টিমিটাৰ বাকী দুটা বাহুৰ এটা যদি পাঁচ চেণ্টিমিটাৰ হয় তেতিয়াহ'লে তৃতীয় বাহুটো কিমান হ'ব ঠিক আছে। আমি এটা সমগুণী ত্ৰিভুজ লিখি ল'লোঁ এনেকৈ অতিভুজ এইটো নব্বৈ ডিগ্ৰী অতিভুজক সদায় নব্বৈ ডিগ্ৰী বিপৰীতে থাকে মুখামুখিকৈ থাকে এইটো হৈছে তেৰ চেণ্টিমিটাৰ এটা হৈছে পাঁচ চেণ্টিমিটাৰ কোনটো পাঁচ মই নাজানো যিকোনো এটা দিলে হ'ল পাঁচ এইডাল উলিয়াব লাগিব বছ ইমানখিনিয়ে কথা নহয় জানো বছ ধুনীয়াকৈ এইটো তেৰক স্কোৱাৰ কৰক কিমান হ'ব তেৰক স্কোৱাৰ কৰিলে ওৱান ছিক্সটি নাইন তো পাঁচক স্কোৱাৰ কৰি দিয়ক পাঁচক স্কোৱাৰ কৰিলে কিমান হ'ব পঁচিছ হ'ব ওৱান ছিক্সটি নাইনৰ পৰা পঁচিছ বি কৰি দিয়ক ওৱান ফৰ্টি ফ'ৰ পাব ওৱান ফৰ্টি ফ'ৰৰ যিটো বৰ্গমূল আহিব সেই বৰ্গমূলটো হ'ব তাৰ শুদ্ধ এনচাৰ। কিয় মই এনেকৈ বিয়োগ কৰিলোঁ যোগো কৰিব পাৰিলোঁ হয় যেতিয়া নেকি কৰ্ণডাল ওলাব দিব অতিভুজডাল ওলাব দিব তেতিয়াহে যোগ কৰিব বাকী দুডালৰ ভিতৰত যেতিয়া নেকি ওলাব দিব সদায় বিয়োগ কৰিব কিন্তু বিয়োগ বা যোগ কৰিব স্কোৱাৰ কৰিহে কৰিব কিন্তু গতিকে স্কোৱাৰ কৰিছোঁ তেৰক স্কোৱাৰ ওৱান ছিক্সটি নাইন পাঁচক স্কোৱাৰ পঁচিছ তাৰপিছত বিয়োগ কৰিছোঁ চুটি দুডালৰ ভিতৰত ওলাব দিলে বিয়োগ কৰিব লাগে তাৰমানে এই অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ। ইয়াৰ পিছতে লিখিছে দুটা বৃত্তৰ ক্ষেত্ৰফল ছিক্সটিন ইজ টু টুৱেণ্টি ফাইভ অনুপাতত আছে ইহঁতৰ পৰিধি অনুপাতটো কিমান হ'ব সুধিছে এনেও বৃত্তৰ কালি যেতিয়া নেকি সূত্ৰটো পোৱা যায় আমি জানো যে পাই আৰ স্কোৱাৰ হয় ইয়াত দুটা বৃত্ত বুলি ক'লে আমি আৰু মানটো বেলেগ কৰি দিলোঁ আৰু কথাটো হ'ল সেইটো এতিয়া আমি পাই পাইটো কাটি দিলোঁ বঢ়িয়া যিয়ে নহওক এই দুইটাই কিন্তু কালি কালি অনুপাতটো কিমান দিছে ছিক্সটিন বাই টুৱেণ্টি ফাইভ দিয়া আছে। এতিয়া এই ছিক্সটিন বাই টুৱেণ্টি ফাইভক মই স্কোৱাৰত ৰাখিম মানে ফ'ৰ স্কোৱাৰ হ'ব পাৰে ফাইভ স্কোৱাৰ হ'ব পাৰে হয়নে নহয় কিয় মই স্কোৱাৰ দিলোঁ কাৰণ চাওক ইয়াত আৰ স্কোৱাৰ আছে সেইটো কাৰণে মই তাকো স্কোৱাৰ ৰাখি দিলোঁ। এতিয়া ইয়াৰ পৰা যদি মই স্কোৱাৰ উঠাই দিওঁ ইয়াৰ পৰা যদি স্কোৱাৰ উঠাই দিওঁ ইয়াতো স্কোৱাৰ উঠি গুচি যাব তাৰমানে কিমান হ'ব ফ'ৰ বাই ফাইভ হ'ব। এতিয়া কথাটো হৈছে এইটো হৈছে আমাৰ ৰেডিয়াছ বাহু যিটো আমাৰ ব্যাসাৰ্ধ সেইটোহে মাপ। এতিয়া মই যদি পৰিধিলৈকে গুচি যাওঁ পৰিধি সূত্ৰটো আমি জানো টু পাই আৰ সেইটোকো আমি চাব লাগে টু পাই আৰ হয়নে কথাটো এনেকা। এতিয়া চাওঁ টু পাই যদি কাটাই গ'ল থাকিল কি আৰ বাই কেপিটেল আৰ আৰ বাই কেপিটেল আৰ থাকি গ'ল আৰ বাই কেপিটেল আৰৰ মান স্মল আৰ বাই কেপিটেল আৰৰ মান কিমান দি আছিলে ফ'ৰ বাই ফাইভ হয় তাৰমানে কিমান ফ'ৰ ইজ টু ফাইভে হয় একেই ছেইম ধুনীয়া এইটো বেছি কেলকুলেশ্যনৰ দৰকাৰ নহ'ল ফ'ৰ ইজ টু ফাইভ হিচাপত চি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ।
আৰু যেনেকৈ মানে মানুহে কওক আজি আমাৰ এই ভিডিঅ' পাৰ্টটো আছিলে ইমানলৈকে সবাবে অশেষ অশেষ ধন্যবাদ লগৰ সমানে শ্বেয়াৰ কৰা নাই যদি কৰি ৰাখক চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই তাকো কৰি ৰাখক আৰু ভালে কুশলে থাকক সেয়ে মোৰ ফালৰ পৰা প্ৰাৰ্থনা থাকিল।